কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ আলোচনালৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি আমি স্নাতকোত্তৰ অসমীয়া প্ৰথম ষান্মাসিকৰ প্ৰথম পাঠ্য বিষয় অসমীয়া সাহিত্যৰ বুৰঞ্জী আদিৰ পৰা মধ্যযুগলৈ এই পাঠ্য বিষয়ৰ দ্বিতীয় অধ্যায় উদ্ভৱকালৰ অসমীয়া সাহিত্যৰ মন্ত্ৰসাহিত্যৰ লগত জড়িত যি আমাৰ শাখা আছে তাৰ আমি তৃতীয় আলোচনালৈ আগবাঢ়িছোঁ। ইতিমধ্যে আপোনালোকে গম পাইছে যে মন্ত্ৰসাহিত্যৰ লোকজীৱন, লোকবিশ্বাস আৰু তাৰ লগতে বিদ্যায়তনিক অধ্যয়নৰ এটা পৰিসৰ আছে আৰু এই পৰিক্ৰমাত আমি বহুত কথাই শিকিলোঁ। আজি আমি মন্ত্ৰসাহিত্যৰ আলোচনা ভাগ আমি মুখনি মাৰিব খুজিছোঁ আৰু ইয়াত আমি সামগ্ৰিকভাৱে মন্ত্ৰসাহিত্যৰ বিষয়েনো কি শিকিলোঁ সেই বিষয়ে আমি কিছু কথা পাতিম। এতিয়া আমি মূল আলোচনালৈ যাওঁ। অসমীয়া সাহিত্যৰ ক্ৰমবিকাশত মন্ত্ৰসাহিত্যই এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। মন্ত্ৰ এক ব্যাপক আৰু বিস্তৃত বিষয়। মন্ত্ৰসাহিত্যসমূহ ৰচনাকাল অতি প্ৰাচীন, মৌখিক ৰূপত পৰম্পৰাগতভাৱে চলি আহিলেও আৰু ব্যৱহাৰৰ ব্যাপকতাৰ বাবে মন্ত্ৰসাহিত্যত অৰ্বাচনীয়তাৰ প্ৰভাৱ যথেষ্ট। মন্ত্ৰত পুৰাণ, উপনিষদ, মহাকাব্য, লোককথা, লোকবিশ্বাস আৰু পৰম্পৰাৰ ঐতিহ্য সংস্কৃতিৰ যথেষ্ট প্ৰভাৱ আছে। প্ৰাচীন কামৰূপ তন্ত্ৰ মন্ত্ৰৰ বাবে বিখ্যাত আছিল অষ্টম নৱম শতিকাৰ বিখ্যাত দাৰ্শনিক শংকৰাচাৰ্যৰ জীৱন কাহিনীৰ লগত কামৰূপৰ মন্ত্ৰসাহিত্যৰ কথা জড়িত হৈ আছে। কিম্বদন্তী অনুসৰি অভিনৱগুপ্ত নামৰ এজন লোকৰ তান্ত্ৰিক অভিচাৰ কৰি শংকৰাচাৰ্যৰ মৃত্যু ঘটাইছিল। আন এক কিম্বদন্তী মতে শিখ ধৰ্মৰ প্ৰৱৰ্তক গুৰু নানক অসমলৈ আহোঁতে তেওঁৰ এগৰাকী শিষ্য মৰ্দনক এগৰাকী কামৰূপী স্ত্ৰীয়ে কুমন্ত্ৰ কৰিছিল বুলি উল্লেখ আছে। গতিকে ইয়াৰ পৰা আমি এইখিনি গম পাওঁ যে প্ৰাচীন কামৰূপত তন্ত্ৰ মন্ত্ৰৰ যি প্ৰচলন আছিল সেই বিষয়ে ভাৰতৰ অন্য প্ৰান্তৰ লোকেও সেই বিষয়ে গম পাইছিল আৰু এই লেখসমূহৰ পৰা আমি সেই কথা গম পাওঁ। আৰু অকণমান আগবাঢ়ি গ'লে আমি আৰু কিছু কথা গম পাওঁ। বিভিন্ন সময়ত মুছলমান ইতিহাসবিদে প্ৰাচীন কামৰূপৰ তন্ত্ৰ মন্ত্ৰৰ প্ৰাদুৰ্ভাৱৰ কথা উল্লেখ কৰি গৈছে। আলমগীৰনামা, বাহাৰিস্থানী ঘাৰবিদ, পাটশাহ বুৰঞ্জী আদি গ্ৰন্থত কামৰূপত প্ৰচলিত তন্ত্ৰ মন্ত্ৰৰ আভাস পোৱা যায়। আলমগীৰনামাৰ বৰ্ণনা অনুসৰি যি লোকে বিদেশৰ পৰা কামৰূপলৈ আহে এই দেশৰ যাদু মন্ত্ৰৰ প্ৰভাৱত তেওঁ ৱাদিহ নোপোৱা হয়, জীৱন লৈ নিজ দেশলৈ ঘূৰি যোৱা তেওঁৰ টান হয়। মন্ত্ৰসাহিত্যৰ উদ্ভৱ সম্পৰ্কে নানা মত পোৱা যায়। ডিম্বেশ্বৰ নিয়োগৰ মতে মন্ত্ৰসমূহ অতি আদিম, অন্ততঃ একাদশ দ্বাদশ শতিকাৰ পাছলৈ নাযায়। বিশেষকৈ অসমীয়া সমাজত বৈষ্ণৱ ধৰ্মৰ ঢৌ উঠাৰ পাছত আৰু এনেবোৰ তন্ত্ৰ মন্ত্ৰ নকৈ জন্ম হোৱা সম্ভৱ নহয় বুলি জানিব পাৰি। গতিকে কথাটো যথেষ্ট চিন্তনীয় আৰু গৱেষণাৰ বিষয় আৰু তাৰ লগতে এই সময়ছোৱাত অসমৰ লোকজীৱন, সাহিত্য ইত্যাদিত তন্ত্ৰ মন্ত্ৰৰ যি উল্লেখ পোৱা যায় তাৰ পৰা আমি সেই বিষয়ে কিছু কথা গম পাওঁ। গোৰক্ষনাথৰ কামৰত্ন তন্ত্ৰ পুৰণি কামৰূপত ৰচিত এখনি উল্লেখযোগ্য তান্ত্ৰিক গ্ৰন্থ। এই পুথিখনৰ সম্পৰ্কে হেমচন্দ্ৰ গোস্বামীয়ে লিখিছে, দ্য বুক ডিছক্ৰাইবছ হাউ বাই ইণ্ডিকেশ্যনছ এণ্ড আদাৰ মেথডছ অফ মেন এজ ৱেল এজ ৱুমেন কেন বি ছাবডিউড, এটেকড, মেক হোষ্টাইল, পেৰালাইজড, কিল্ড, ফ্ৰী ফ্ৰম ইভিলছ, এক্সাইটেড এণ্ড চ' অন। ইট গিভছ দ্য মেথডছ টু বি এডপ্টেড ফৰ দ্য পাৰফৰ্মেন্স অফ দ্য এভাৰ ফেক্টছ অন দ্য ফৰ্ম অফ মেডিচিনচ, মন্ত্ৰাছ এণ্ড যন্ত্ৰছ। গতিকে ইয়াত ঔষধ, মন্ত্ৰ আৰু যন্ত্ৰ ইয়াৰ আধাৰত কেনেকৈ মানুহৰ ওপৰত ভাল আৰু বেয়া
দুই প্ৰকাৰৰ কেনে কাম কৰিছিল এই বিষয়ে আমি ইয়াত উল্লেখ কৰোঁ। আমি এই মন্ত্ৰ আৰু যন্ত্ৰৰ বিষয়ে এইটো এটা গভীৰ বিষয়, বিশাল বিষয়, তাৰ মন্ত্ৰৰ লগত জড়িত বহুত কথা আছে আৰু এই পাঠ্যপুথিৰ এই বিশেষ অধ্যায়টোত আপোনালোকক মন্ত্ৰৰ বিষয়ে ভাগ ভাগকৈ বস্তুখিনি বুজাই দিয়া হৈছে। আপোনালোকে ই ষ্টাডি মেটেৰিয়েলত এই বিষয়ে ভালেখিনি কথা পঢ়িবলৈ পাব, গতিকে ই এছ এল এমখিনি নপঢ়াকৈ থাকিব নাথাকিব, সেইখিনিও পঢ়িব। তাৰপিছত আমি আৰু অলপ আগবাঢ়োঁ। ইয়াৰ বাহিৰেও কালিকা পুৰাণ, যোগিনী তন্ত্ৰ, সৰ্বানন্দ নাথৰ সৰ্বোল্লাস এই শ্ৰেণীৰ গুৰুত্বপূৰ্ণ গ্ৰন্থ। যোগিনী তন্ত্ৰত নানাবিধ তান্ত্ৰিক সাধন বিদ্যা আৰু যোগ পদ্ধতিৰ স্পষ্ট উল্লেখ আছে। এই গ্ৰন্থত সতকৰ্ম সাধনৰ পদ্ধতিৰো বিস্তৃত উল্লেখ আছে। পাঠ্যপুথিত এই বিষয়ে বহল আলোচনা কৰা আছে, আমি ইয়াত মাত্ৰ উল্লেখ কৰিলোঁ। গতিকে কিছু কথা আপোনালোকে নিজেও কষ্ট কৰি অলপ পঢ়িব লাগিব, আমি মাত্ৰ আপোনালোকক বাট দেখুৱাই দিছোঁ। তাৰপিছত আমি আহোঁ মন্ত্ৰৰ শ্ৰেণী বিভাজনলৈ। মন্ত্ৰসমূহ ঘাইকৈ তিনিটা ভাগত ভগাব পাৰি, প্ৰাৰ্থনা মন্ত্ৰ, ধৰ্মীয় কৃত্যৰ সৈতে জড়িত মন্ত্ৰ, যাদুবিদ্যাৰ সৈতে জড়িত মন্ত্ৰ। যাদুবিদ্যাৰ সৈতে জড়িত মন্ত্ৰ আকৌ দুই প্ৰকাৰৰ, বিনয় বা স্তুতিমূলক, ধমক বা ধমকি প্ৰধান। গতিকে এই অলপ আগতে যে আমি যে কৈ আহিলোঁ, এই ভাল আৰু বেয়া কাম মন্ত্ৰৰ জৰিয়তে যে কৰিব, মানুহৰ ওপৰত যে দুটা প্ৰভাৱ, যে ভা কু আৰু সু, সু আৰু কু, গতিকে এই যাদুবিদ্যাৰ যিটো বিনয় বা স্তুতিমূলক, এইখিনি ভাল কামত, অৰ্থাৎ মানুহৰ কিবা ভাল কৰিবলৈ হ'লে যি মন্ত্ৰ মাতি কামটো কৰে সেয়া বিনয় বা স্তুতিমূলক মন্ত্ৰৰ ভিতৰত পৰিব, আৰু যিটো ৰোগ ব্যাধি নাশ কৰিবলৈ সেইখিনি আমাৰ ভাল মন্ত্ৰৰ ভিতৰত পৰিব, অৰ্থাৎ বিনয় বা স্তুতিমূলক। আমি আপোনালোক একদম সাধাৰণভাৱে বুজাবলৈ চেষ্টা কৰিছোঁ। তাৰপিছত ধমক বা ধমকীমূলক, অৰ্থাৎ ইয়াত যিখিনি মানুহৰ বেয়াৰ কাৰণে, যিখিনি মানুহৰ বেয়া কৰিবলৈ, মানুহৰ অপকাৰ কৰিবলৈ যিখিনি মন্ত্ৰ প্ৰয়োগ হয় সেইখিনি আমি সেইটো শ্ৰেণীত পেলাব পাৰি। এতিয়া আমি আহোঁ মন্ত্ৰ সাহিত্যৰ বৈশিষ্ট্যসমূহলৈ। গোপনীয়তা আৰু ৰক্ষণশীলতা মন্ত্ৰ সাহিত্যৰ দুটি গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। মন্ত্ৰবোৰৰ সঠিক ৰচনাকাল নিৰ্ণয় কৰা কঠিন, লোকসাহিত্যৰ অন্তৰ্গত যদিও সীমিত প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে ইয়াৰ ভাষাত দেখা দিয়া পৰিৱৰ্তনৰ মাত্ৰা যথেষ্ট কম। মন্ত্ৰসমূহৰ ৰচোতাৰ নাম পোৱা নাযায়। জৰা ফুকা আদি বেদবাজ্য আচৰণৰ বাবে মন্ত্ৰসমূহক উভতা বেদ আখ্যা দিয়া হৈছে। গতিকে আপোনালোকৰ কেতিয়াবা একেবাৰে চুটি প্ৰশ্ন আহিব পাৰে, উভতা বেদ বুলিলে কি বুজে বা কাক উভতা বেদ বোলে, তেতিয়া আপোনালোকে কি লিখিব, মন্ত্ৰ, মন্ত্ৰ অৰ্থাৎ মন্ত্ৰ, মন্ত্ৰৰ যি সাধনা মন্ত্ৰ সেইটোৰ বিষয়ে আপোনালোকে লিখিব পাৰিব। তাৰপিছত আমি আহোঁ আৰু অলপ আছে বৈশিষ্ট্যৰ কথা। সেই বৈশিষ্ট্যসমূহ হৈছে এনেধৰণৰ যে মন্ত্ৰবোৰক পুৰাণ, মহাকাব্য আদিৰ কাহিনীও সন্নিৱিষ্ট কৰিছে। মন্ত্ৰবোৰত ছন্দ পৰিলক্ষিত হয়, অন্তবৰ্ণৰ মিল মন্ত্ৰৰ এটা মন কৰিবলগীয়া দিশ, লোকবিশ্বাস আৰু লৌকিক শক্তিয়ে বিশ্বাসে মন্ত্ৰ সাহিত্যৰ জনপ্ৰিয়তা বৃদ্ধিত যথেষ্ট সহায় কৰিছে। কিছুমান মন্ত্ৰত অশ্লীল শব্দৰো প্ৰয়োগ দেখা যায়, বিশেষকৈ চেলাৰ বিষ, জৰা ফুকা ইত্যাদি মন্ত্ৰবোৰত অশ্লীল শব্দৰ প্ৰয়োগ দেখা যায়। চেলা এবিধ সৰীসৃপ, গতিকে ইয়াৰ লগত তন্ত্ৰ মন্ত্ৰৰ কথা জড়িত হৈ আছে। মন্ত্ৰত শৃংগাৰ, উদ্ভুত, ভয়ানক আদি বিবিধ ৰসৰ সমাৱেশ ঘটিছে। মন্ত্ৰৰ ভাষা কথিত ভাষাৰ ওচৰ চপা। গতিকে মন্ত্ৰ সাহিত্যৰ বিষয়ে আমি যি সামগ্ৰিক যি আলোচনা কৰিলোঁ তাৰ আজি আমি হাতীমাৰি ভুৰুকাত ভৰালোঁ বুলি আপোনালোকে ধৰক। গতিকে এই আলোচনাটিত আমি মূল মন্ত্ৰৰ বিষয়ে মূল মূল কথাখিনি আমি আলোচনা কৰিলোঁ আৰু এইখিনিৰ আলামত আপোনালোকে আগবাঢ়ি যাব। আপোনালোকৰ ই ষ্টাডি মেটেৰিয়েল আছে, তাত আপোনালোকে ইয়াতকৈ অলপ বহলাই পাব আৰু আপোনালোকৰ যিখিনি প্ৰশ্নোত্তৰ যি শিতান আমি আপোনালোকক দিম তাতো আপোনালোকে আপোনালোকৰ যি অধ্যয়ন তাৰ ওপৰত ভিত্তি কৰি আপোনালোকে উত্তৰবোৰ লিখিবলৈ চেষ্টা কৰিব। আৰু কিবা যদি অসুবিধা হয় আমিতো আপোনালোকৰ অহৰহ আছোঁ, আমি আপোনালোকক নিশ্চয় সহায় কৰিম। আৰু ইমানতে আমি আজিৰ আলোচনা সামৰিছোঁ, পুনৰ আমি আপোনালোকক লগ পাম এটি নতুন আলোচনাত। আৰু সেই আলোচনা
আপোনালোকে ভালদৰে জানে ডাকৰ বচন, সেইটো অধিক মনোগ্ৰাহী হ'ব, আপোনালোকে নিশ্চয় ভাল পাব। সেই আশাৰে আজিলৈ উঠিছোঁ।